নমস্কাৰ। কবিতাৰ শিৰোনাম হৈছে জীৱন। কবি নিতুল চুতীয়া। জীৱন, এয়াই নেকি জীৱন? পোৱাবোৰ হেৰুৱাই নোপোৱাবোৰ পাবলৈ জীৱনৰ সৈতে যুঁজি থকা। জীৱন এখন বুৱতী নদী, কেনেকৈ জীয়াই থাকোঁ অকলশৰীয়াকৈ? ঘাট প্ৰতিঘাটৰ মাজেৰে দুখৰ সীমনাত ৰৈ সমনীয়াহ কাহোঁ। দুখৰ ভাৰ লৈ ৰৈ আছোঁ মই, পাহৰি যাব খোজোঁ জীৱনৰ সন্ধিয়াৰ বেলাত অতীতৰ কথাবোৰ। বিচাৰোঁ আগবাঢ়ি যাবলৈ, এক নতুন পথেৰে জীৱন গঢ়িব মন যায়। তথাপিও দেখোন জীৱন সংগ্ৰামৰ এখন নাটক, জীয়াই থাকিব লাগিব ঘাট প্ৰতিঘাটৰ মাজেৰে। তথাপিও পাহৰি নাযাওঁ সেই আপোন মানুহবোৰ। এয়াই যেন সংগ্ৰামময় জীৱন।